তো নমস্কার বন্ধুসকল, নতুন ভিডিওত আপোনাক পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল, এই ভিডিওটো শেষকলভাৱে যিসকল বৰষাণী বা অতিকৈ অনুৰাগী আৰু বৰষাণী বা প্ৰতিটো মুহূৰ্ত জানিবলৈ বিচাৰে, গতিকে আজি আমি দেখাম বৰষাণী বা আঠমহলাৰ কেইখনমান আলোকচিত্ৰ। গতিকে বৰকচোন বন্ধুসকল, ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। আৰু যদি ভিডিঅ' চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ এই চেনেলটো ছাবস্ক্রাইব কৰি যাবলৈ একেবাৰে নাভাবিব। তেন্তে ভিডিঅ'টো পলম নকৰি আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে দেখিবলৈ পাইছে বৰষাণী বা আৰু ভাস্কৰ বৰুৱা আঠমহলাত তেখেতলোকে এটা সুন্দৰ কেক কাটি উদযাপন কৰিছে, লগতে বিভিন্ন ধৰণৰ খোৱা বস্তু। আপোনালোকৰ নিয়ম নীতি যিখিনি জানে, গতিকে ভিতৰত শেষলৈকে চাব আৰু বৰষাণীক এটা আশীৰ্বাদ কৰিব বুলি আশা কৰিলোঁ। ভিডিওটো চাই কেনে পালে তলত কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু বন্ধুসকল, আপোনালোকৰ এটা ৰিকুৱেষ্ট কৰি আছিলে যে বৰষাণী বা প্ৰত্যেকটো মুহূৰ্তই আমাক লাগিবই। যিসকল বৰষাণী বা অনুৰাগী আছে, সেইসকলে সদায় কমেণ্ট কৰে যে বৰষাণী বা প্ৰত্যেক মুহূৰ্তৰ আমাৰ ভিডিঅ' দি থাকিব। গতিকে মই বৰষাণী বা আঠমহলাৰ কেনেদৰে উদযাপন কৰিলে তাৰ দুখনমান হ'লেও আলোচিত্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু যিমান পাৰে সিমান প্ৰথম ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি যাতে বৰষাণী বা প্ৰত্যেকগৰাকী অনুৰাগী এই বৰষাণী বা প্ৰত্যেকটো মুহূৰ্তই গম পাই থাকে। গতিকে ভিডিঅ'ৰ শেষলৈকে চবে পুনৰবাৰ ধন্যবাদ জনাইছোঁ। ননুকা যদি এই চেনেলটো ছাবস্ক্রাইব কৰিব, যিমান পাৰে সিমান প্ৰথমবাৰ শ্বেয়াৰ কৰি সকলোৱে গম পোৱাকৈ কমেণ্ট কৰিব ভিডিঅ' চাই কেনে পালে। ধন্যবাদ, জয় অসম।